হাই ফ্ৰেণ্ডছ, মই লোহিত। মই ইউটিউব চেনেল নেচা এণ্ড গাৰ্ডেনিঙলৈ আপোনালোক সকলোকে স্বাগতম জনাইছোঁ। চাই আছে এইটো এইটো হৈছে ডেন চিম্বিডিয়াম হাইব্ৰিড। কেনেকৈ ইয়াৰ কেয়াৰ ল'ব লাগে সেই বিষয়ে কওঁ। এইবিলাক জংঘল হৈ আছে, আঁতৰাইছোঁ আৰু। প্ৰথম কথা হৈছে, এইটো সকলোৱে এটা গ্ৰাউণ্ড অৰ্কিড বুলি ভাবি থাকে। এইটো মই ক্লিয়াৰেঞ্চ হৈছোঁ, এইটো একচুৱেলি গ্ৰাউণ্ড অৰ্কিড নহয় বা এইটো টেৰিষ্ট্ৰিয়েল নহয়, এইটো হৈছে ইপিপাইটিক অৰ্কিড। আপোনালোকে চাব, বিশেষকৈ আমাৰ অসমত পোৱা যিটো গেজেংকো পো আছে বা চিম্বিডিয়াম এলোফোলিয়াম, সেইটো এটা ইপিপাইটিক হয়। আৰু সেই প্ৰজাতিৰে এইটো সেই একেই প্ৰজাতি বা একেই জেনাছটো একেই হয়। চিম্বিডিয়াম, এইটো এলোফিলমটোও চিম্বিডিয়াম, বিশেষকৈ গেজেংকোপোটোও চিম্বিডিয়াম আৰু এইটোও চিম্বিডিয়াম, এইটো হাইব্ৰিড। কিন্তু এটা বস্তু হৈছে, এই বস্তুটো একচুৱেলি বেছিভাগ কালিম্পং, দাৰ্জিলিং বা ছিকিমতহে বেছি পোৱা যায় বা তাতে বেছি হয়। বস্তুটো একচুৱেলি হাইব্ৰিড হয়, ৱাইল্ডৰ নহয়। তাৰপিছত আৰু শ্বিলং, বিশেষকৈ ঠাণ্ডা ঠাইত বেছিকৈ পোৱা যায়। আৰু ইয়াক আপোনালোকে যদি ৰাখিছে বা আছে, যিমান পাৰে আপোনালোকে ঠাণ্ডা ঠাইত ৰাখিব আৰু ছাঁত ৰাখিব, তেতিয়াহ'লে ধুনীয়াকৈ গ্ৰ' হ'ব আৰু ফুলো ধুনীয়াকৈ ফুলিব। এনেই ইয়াৰ দাম বহুত, বেলেগ বেলেগ ঠাইত বেলেগ বেলেগ দাম হয়, বহুত ঠাইত বহুত দাম। ধৰক কিছুমান ঠাইত ইয়াৰ দাম 3,000-4,000লৈকে হয়, কিছুমান ঠাইত তাতকৈ কম থাকে, বা কিছুমান ঠাইত 800-900 পোৱা যায়, কিছুমান ঠাইত 500 পোৱা যায়। ইয়াৰ মই পটিং মিডিয়া কৈছোঁ। ইয়াত একচুৱেলি নাৰ্চাৰী যেতিয়া কি কৰিছে, ইয়াত মাটি দিছে, কিন্তু ইয়াত একচুৱেলি মাটি দিব নালাগে। ইয়াত যিমান পাৰি লিফ কম্পষ্ট দিব লাগে। ধৰক যিবিলাক আমাৰ সৰা পাত থাকে সেইবিলাক আপোনালোকে ডিকম্প'জ কৰি সেইবিলাক দিব পাৰে ইয়াত। নহ'লে ককপিট, তাৰপিছত লিফ কম্পষ্ট এইবিলাক দি দিলে হ'ল। এঙাৰো দিব পাৰে অকণমান, ভাৰ্মি কম্পষ্ট দিব পাৰে অলপ চলপ, বেছি দিব নালাগে, সেইখিনি দি ৰুলে হৈ যাব। তাৰ বাহিৰে ইয়াত বেলেগ এক্সট্ৰা ইমান কেয়াৰ নালাগে, খালি পানী দি থাকিলে হ'ল। পানী ধৰক যিমান যেতিয়া শুকাব তেতিয়া দিব। এতিয়াতো মোৰ এবাৰ কিয়ে আছে, তিতাই আছে বা ভিজাই আছে, গতিকে মই এতিয়া কি নকৰোঁ, পানী নিদিওঁ। ইয়াত মই কেইদিনমান পিছত ইয়াত এতিয়া ডিভাইড কৰিম, এতিয়া ফুলটো ফুলি যাব। আৰু ইয়াৰ প্ৰতিমূলীয়টো ঠিক হোৱা নাই, সেইকাৰণে মই প্ৰতিমূলীয়টো চেঞ্জ কৰি দিম, এতিয়াই নকৰোঁ, কেইদিনমান পিছত কৰিম, যেতিয়া ফুলটো ফুলি শেষ হৈ যাব। এতিয়া ফুল ফুলা শেষ হোৱা নাই, এতিয়া ধুনীয়াকৈ ফুলি আছে। গতিকে ইয়াৰ কি কয়, আপুনি যিমান পাৰে ঠাণ্ডাত ৰাখিব, আৰু বিশেষকৈ বেছি ৰ'দ পোৱা ঠাইত ৰাখিলে এইবিলাক মৰি যাব পাৰে বা বহুতৰে মৰি গৈছেও। আৰু এটা বস্তু, যদি আপোনালোকে পাৰে তলত এখন প্লেট, ইয়াত তলত এখন প্লেট দি, বিশেষকৈ প্লেট বা কাঁহী এখন তলত দি, কিছুমান বিশেষকৈ মাটিৰ কাঁহীবিলাক পোৱা যায়, সেইবিলাকত আপোনালোকে সেইবিলাকে তলত দি পানী দি থ'ব পাৰে। আৰু ইয়াৰ যিবিলাক পুৰণি পাত থাকে সেইবিলাক আপোনালোকে কাটি দিব। ধৰক মোৰ এইখন ভাঙিছে, মই ইয়াক কাটি দিওঁ ইয়াৰ পৰা। এই বাল্ববিলাক আপুনি কি কৰি নিদিব, ইয়াৰ পাতৰাই নিদিব, এই বাল্ববিলাকৰ পৰা নতুন চুট বাহিৰ হ'ব। মই দেখুৱাইছোঁ বাৰু, এইটো চাওক, এইটোৰ পৰা মই নতুন এটা বাহিৰ হ'ব ধৰিছে,
আৰু এটা বস্তু লিফ কম্পোষ্ট আপোনালোকে কেনেকৈ বনাব, ইয়াৰ মাটি মাটি দিয়াৰ কাৰণে ইয়াৰ ৰুটবিলাক নষ্ট হৈ গৈছে। গতিকে সেইখিনি আৰু এটা কথা আপোনালোকে কেতিয়াবা মই জনাম বাৰু কেনেকৈ লিফ কম্পোষ্ট বনাব লাগে। একেবাৰে সহজ কথা, একেবাৰে চিম্পল, তথাপিও অকণমান কৈ দিছোঁ। আপোনালোকে এই সময়ত যিহেতু বাগান চোত মাহত গছৰ পাত বহুত ধৰে, পাতবিলাক আপোনালোকে এঠাইত জমা কৰি প্লাষ্টিকৰ বস্তা বা ডাঙৰ যদি পলিথিন পায়, বিশেষকৈ ব্লেক পলিথিনবিলাক, ক'লা প্লাষ্টিকবিলাক, সেইবিলাক আপোনালোকে সোমাই দি অকণমান য'ত আপোনালোকে জাবৰ পেলায় তাত বিশেষকৈ বেক্টেৰিয়াবিলাক থাকে, আৰু সেই বেক্টেৰিয়া সেই তাৰে অকণমান মোটামুটি এক কেজিমান মাটি আপোনালোকে তাত সোমাই দি মাজে মাজে পানী দি থাকিলে হৈ গ'ল। আৰু প্লাষ্টিক আপুনি মুখত মুখটো বন্ধ কৰি থৈ দিলে হ'ল, তেতিয়া মোটামুটি ছমাহ এবছৰৰ ভিতৰত সিহঁতে ডিকম্প'জ হৈ যাব, তেতিয়া আপোনালোকে এইবোৰ ইউজ কৰিব পাৰিব। আৰু ক'বলৈ গ'লে ৱৰ্ল্ডৰ বেষ্ট কম্প'ষ্ট বুলি ক'ব পাৰি লিফ কম্প'ষ্টক। এইখিনিয়ে, যদি ভিডিঅ'টো ভাল পায় তেনেহ'লে লাইক কৰক, শ্বেয়াৰ কৰক আৰু লগতে ছাবস্ক্রাইব কৰিব আৰু বেল আইকনটো দবাই দিব।